Get over this. Yes! Yeah, to Nadir Sato Hoyego to you. দুসৈ তই মোক এটা কথা বুজাই দেচোন কি কথা তোৰ যে এই গৰমত পৰীক্ষা হোৱাৰ পিছত যে জেকেটডাল পিন্ধি আছিলি কেনেকে আছিলি বাৰু কচোন হা পকেট আছে নে আছে ইয়াত পকেট আছে নে অ হা ইয়াত পকেট আছে নে অ ডাম ফিটিং কৰি নিছো বুজিছ অ মানে বিন্দাস হা বিন্দাস একদম মজা কমন পৰিছে বুজিছ মজা সব কমন কি কি এই তুসা হা ধৰ ধৰিলো আগফালে তোর আকবর আকবর পিছফালে তোর বাবর সু হাতে তোর তোর শেরশা বাঁ হাতে তোর নাদিরশা একদম মজা কন পড়েছে একদম হুবহু বহাই দিছি মোক মানে একদম বিন্দাস বিন্দাস একদম এখ ভিতর এখ পাবি আর পিছে এটা কথা দোস্ত বেয়া নাপাবি দে ক মানে কথাটো কি তই যে এতিয়া যে এইখিনি যে নকল যে মাৰিলি তই যে বহীত লিখিলি কিন্তু এটা কথা নহয় এই নোটছৰ মতে যদি একে হয় প্ৰফেচাৰে কিন্তু বহী চালে সব জিৰ' দিব জিৰ' জিৰ' আলু সলনি কৰি দিছো ভাগত পাঠো হল গোটেইখিনি কৰিলো কৰি আপোনাৰ মুখত মানে ৰাতি ভোজ আছিলে আছিলে ৰাতি মানে আপোনাৰ মুখত ভোজটো খালো খাই আপোনাৰ মুখত মানে ঘৰলৈ বুলি আহিলো আহোঁতে আপোনাৰ মুখত ৰাস্তাত আপোনাৰ মুখত ধৰিলে নহয় পেটত চিকুট তাৰপিছত আপোনাৰ মুখত আৰু মই তলপনটো খুলি দিলো আপোনাৰ মুখত ড্রাইভারজন কত গেল বাৰু হয় অ ড্রাইভার বলকচোন সোনকালে অকন ভুঁইখন অটাই দিয়কচোন হেৰি আপোনাৰ গাত লাগিছে নি গাত লাগিলে ক'ব সেই ড্রাইভারজন কত গেল বাৰু হয় গোন্ধ জোতাযোৰ গোন্ধ লেতেৰা বস্তু গাত গ'ল হেৰি ভুঁইখন অকণমান অটাই দিয়কচোন হেৰি আপোনাৰ গাত লাগিছে নি গাত লাগিলে ক'ব এই ড্ৰাইভাৰজন ক'ত গ'ল বাৰু হয় হেৰি ভৰিখন অকণমান আঁতৰাই দিয়কচোন বুলি কৈছো ন আঁতৰাই নিদিয়ে কিয় হেৰি এনেকৈ যে কৈ আছে আপোনাৰ গাত লাগিছে নি গাত লাগিলে ক'ব অঁ এনেকৈ নিদিয়াব কি কৰিছে কি কৰিছে কি কৰিছো গাত লাগিছে নি গাত লাগিলে ক'ব এই তোমাৰ নামটো কেলে হেই বিজুলী মোহাৰি মাৰিছে একেবাৰে এই তোমাৰ ঘৰ ক'ত কিয় গাজনি এই এইটো ক'ত পায় কি এই ড্ৰেছটো গছত লাগে বৰ কলিতে চিঙিলা দেই সেই নহয় এই আপোনাক কথা এটা সোধো এই যোৰহাটলৈ যোৱা বাছবিলাক বাৰু ইয়াত পামনে পাব পাব পাম ন হেৰি মই আপোনাক ক'ৰবাত দেখিছোঁ দেখিব পাৰে মোৰ ঘৰ ইয়াতে হয়নে হয় আচ্ছা আপুনি বা পাঞ্জাৱী মানুহ নি নহয় মই ইয়াতে দলমুখ চাৰিআলিত ঘৰ নহয় ন নহয় গাড়ীখনো বৰ লেট কৰিছে দেই এই এই আপোনাৰ ঘৰ আমোলাপতি পিনে নিব ৰাম মই কৈছো নহয় মোৰ ঘৰটো দলমুখ চাৰিআলি যে ৰাজস্থান হোটেলখন দেখিছে নাই এই ৰাজস্থান হোটেলৰ কিনাৰেদি যে গলি এটা গৈছে তাৰ তিনি নম্বৰ বাংলোটো মই আচ্ছা এটা কথা কওকচোন আপুনি বা পাঞ্জাৱী মানুহ নি নহয় মই ইয়াৰে ইয়াৰ ইয়াতে ঘৰ আকৌ দলমুখ চাৰিআলিতে ঘৰ কি হ'ব পাঞ্জাৱী মানুহ নহয় উফ ৰাম নহয় বুলি ক'লো ন মই পাঞ্জাৱী নহয় হ'লতো মোক দেখিব পাৰে মোৰ ঘৰ শিৱসাগৰ দলমুখ চাৰিআলিত ৰাজস্থান হোটেলৰ কাষত হ'লতো
পাঞ্জাবী মানুহ নেকি বা আপুনি? উখৰা মই কৈছো না, মই পাঞ্জাবী নহয় বুলি আপুনি একেটা কথাতে কিয় লাগি আছে? নহয় ন, কিনো অসভ্যস। হেৰি, আপুনি গোলাঘাটত দেখিছো নেকি মই আপোনাক? উখৰাম গোলাঘাটত মোৰ শহুৰৰ ঘৰ, মই তালে যাওঁ। হলতো শহুৰৰ ঘৰ? অঁ হয়। আচ্ছা হেৰি, আপুনি পাঞ্জাবী মানুহ নিবা? উখৰাম মই নহয় পাঞ্জাবী, আপোনাক ক'লো না একেটা কথাতে আপুনি কিয় লাগি আছে? হে, মই পাঞ্জাবী নহয় বুলি ক'লো নাই। হেৰি, আপোনাৰ বাৰু খং উঠিছে নেকি? হেৰি, কথা এটা সুধো। অঁ, কি সুধিব? আপুনি একেটা কথাকে অথনিৰ পৰা কিয় লাগি আছে? হে, আপুনি মোক সুধিছে মই পাঞ্জাবী নি? অঁ, মই পাঞ্জাবী। মই পাঞ্জাবী হলতো, মোৰ মা পাঞ্জাবী, মোৰ দেউতা পাঞ্জাবী, হা, আমাৰ ঘৰৰ 14 পুৰুষ পাঞ্জাবী। আৰু শুনক, মই যিজনী ছোৱালী বিয়া পাতিছো তাইও পাঞ্জাবী, তাইৰ মাক বাপেক সিহঁতৰ 14 পুৰুষ সকলোখিনি পাঞ্জাবী। হলতো পাঞ্জাবী হলতো। দেখাত কিন্তু আপোনাক পাঞ্জাবী যেন নালাগে পাই। সত্যি কণপাই কাইটিও মনটো যে একেবাৰে মাৰি আছো। মই তোৰ বাঢ়িছো তালতে কথা কাষ শুনিলো, বুজিছনে? শুনি মোৰ হাঁহিম যেনে লাগিছিলে। নহয় মানে হেৰি নহয়, এই তাকৰকে ইমানখিনিমান খাই লগে বোল। কথাটো তই চুৰটো কেনেকে হ'ল ভাঙি পাতি কচোন। শুনিবি নেকি? অঁ ব, ৰাতি ঠিক 12টামান বাজিছে। অঁ, নঙলাডাল খোলাৰ শব্দ মই শুনিছো নহয়। অঁ, এই খিৰিকীখনেদি বাহিৰলৈ চাওঁ বুলি ভাবিছিলো, কিন্তু মই নাচালো। অঁ, বোলো চাওঁচোন কি হয়। অলপ দেৰি ৰৈ দেখিছোঁ বাঁহৰ দৰজাখন কেৰেককৈ শব্দটো কৰি পেলাই মোৰ এটা সোমাই আহিছে। তেতিয়াও তাক মই বেছি দাখন লৈ ডিঙিটো দুচাও কৰিব পাৰোঁ কৰিলে নে? নকৰিলোঁ। মই বোলো চাওঁচোন কি হয়। তাৰপিছত লাহে লাহে সোমাই আহিলে বস্তুটো। সোমাই আহি মোৰ মূৰহিতানৰ পৰা চাবিটো উলিয়াই লৈছে বাকচৰ। তেতিয়াও তাক মই কান্তলীয়া স্বৰ এটা সোধাব পাৰোঁ। সোধাইলে নাই? নুসোধালোঁ। মই বোলো চাওঁচোন কি হয়। তাৰপিছত সি গৈ পেলাই বাকচটো খুলি আ অলংকাৰ য'ত দি আছিলে চব লৈ পেলাই গুচি গ'ল। নহয়, পিছফালৰ পৰা তাক মই থিয় গৈ এটা সোধাব পাৰোঁনে নোৱাৰোঁ বাৰু? নুসোধালি কেলে? নুসোধালোঁ। মই বোলো চাওঁচোন কি হয়। পিছদিনা ৰাতিপুৱা মাকক কথাষাৰ ক'লোঁ। কওঁতে মোক বাঁহনি গুচালো, ইমান জাৰিলে ইমান জাৰিলে। তেতিয়াও তাইক মই চুলি গুচাতে ধৰি গোটেই বাঁহী চোতালখন চুচৰাব পাৰোঁনে নোৱাৰোঁ বাৰু? পাৰোঁ নাকো? নুচুচৰালোঁ। মই বোলো চাওঁচোন কি হয়। বহিছে? বহিছো। অ খুৰী, খুৰী নাই? অ খুৰী নাই নি? নাই। মই ভিতৰলৈকে